আমারও ট্রান্সফার হল আপনারা গম পাই একদম আহি এটু বাংলা পাই গলো কাহা সে কাহা পৌঁছ গিয়া মানে আপনাদের চাই থাকলে গম পাব মানে এটাই বাংলা তো নেদেখাও কারণ একদম মানে জরাজীর্ণ অবস্থা আছে ইয়াক বহুত কাম বাকি আছে তারপর আজি দিনট মানে কি করো কি নকরো সকলব আপনার এই ভিডিওটার জড়িয়ে দেখাব কারণে চেষ্টা করি তেন পালন করি মোট ভিডিওট আরম্ভ করো আমার একদম ব্রেকফাস্ট রেডি হয়ে গেল বন্ধা কবি আর রুটি নমস্কার মই কাকলি আপোনালোক সকলোকে মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ মই বৰ্তমান মানে আছোঁ ডিব্ৰুগড়ত ডিব্ৰুগড় ডিষ্ট্ৰিক্টটো ডিব্ৰুগড় একচুৱেলি আমাৰ মানে বৰ্তমান মই য'ত থাকোঁতো বাগান থাকিবই ইয়াৰ পিছফালে বাগান এখন গল্ফ ফিল্ড হয় একদম ইয়াতে আহিছোঁ আৰু আমাৰ মানে বাংলাটো য'ত আছে যে তাৰ একদম বেক চাইডে গল্ফ ফিল্ডখন হয় তাৰ এতিয়া মানে বহুত ঠিক কৰা নাই এইবিলাক কিবাকিবি জংঘল জংঘল হৈ আছে পুৰা মানে আমাৰ যিখন মানে তেজপুৰৰ যিখন আমি মই দেখাইছিলোঁ আমাৰ ক্লাবৰ ওচৰত গল্ফ ফিল্ডখন সেইখন বহুত ধুনীয়া ইয়াতকৈ যি কি নহওক মানে তাতো গল্ফ ফিল্ড আছে ইয়াতো গল্ফ ফিল্ড আছে মনটো অকণমান হ'লে ভাল লাগিছে বছৰটো সোমাবলৈ আৰু বেছি টাইম নাই আপোনালোকলৈ নতুন বছৰৰ বহুত বহুত শুভেচ্ছা আৰু একদম মৰম যাচিলোঁ আৰু আজি 31st হয় 2022ৰ এইটোৰে আৰু যিকেইটা বস্তু পায় সেইকেইটাই আৰু পাৰ্টিটো খাব লাগিব ৰাতিকৈ চানি মাকহেঁত আহি আছে কি কি পায় এতিয়া মই নাজানো মই এতিয়া বজাৰ কৰিবলৈ মানুহ এটাক পঠাওঁ কোনে কেনেকৈ পাৰে চবেই আদৰিবৰ কাৰণে 23টো একদম সাজু হৈ আছে ময়ো চাওঁ কেনেকৈ কি কৰিব পাৰোঁ তথাপিতো আপোনালোকে কোনে কেনেকৈ কৰিছে অকণমান জনাবলৈ নাপাহৰিব চিকেন আনিবি হেৰি 200 টকা চিকেন আহি পাই গলি এইকেইটা চিকেন খালি কি বনাওঁ যে একো ভাবি পোৱা নাই আমাৰ একদম নতুন এটা কুক আছে এইটো হৈছে একদম কিৰণ সি আজি বনাব আজি কি বনাব সিয়ে বনাব নিউ ইয়াৰছ বুলি আমি একদম পুৰা চেলিব্ৰেট কৰিম ৰাতিকে একদম ককাহেঁতি আহি পাই গলি কিন্তু পাওঁতে পাওঁতে একদম গধূলিয়ে হ'ব হ'ল আৰু মাহেঁত মানে এতিয়া আহি পাই গলহি চানিয়ে মই মানে এফালে ওলাই যাওঁ সেইকাৰণে মানে এতিয়া মই একদম ড্ৰেছ চেছ পিন্ধিলোঁ পটককৈ গৈ আকৌ পটককৈ আহি যাম কেনেকুৱা লাগিছে কোৱা কেনেকুৱা লাগিছে মোক দেখিবলৈ কি ভাল লাগিছে ভালকৈ কোৱা আকৌ ভাল লাগিছে নে বেয়া লাগিছে অঁ সেইবুলি ক'বা মানুহ দেখিছেনে এনি টাইম কামেই কৰি থাকে কামেই কৰি থাকে ক'ত সোমাইছেগৈ মানে ক'বলৈ বাকী নাই হেৰা ক'ত সোমাইছাগৈ তুমি আৰু কি কি কৰি থাকিবা এতিয়া যাব হ'ল তুমি গম পাইছা নে নাই পোৱা আহি মানে এই মাত্ৰ পাই গ'লো এতিয়া মানে খানা বনাম একদম স্পেচিয়েল স্পেচিয়েল খানা একদম ফটাফট 31ৰ কাৰণে বনাব লাগিব একদম তাৰ কাৰণে মই কি কৰি আছোঁ আপোনালোকে চাই থাকক ইয়াতে ফুলকবি বইল কৰি দিছোঁ ফুলকবি আৰু মাছ বনাম এইখিনি মাছ সেইখিনি ধুইছোঁ ধুনীয়াকৈ থোৱা আছে এইবোৰ পিঁয়াজ চিয়াজ কাটি লৈছোঁ আৰু এতিয়া খানা পূৰা বনাই থাকিম ইয়াতে মাংস বনি আছে ইয়াতে মাছ মোৰ বনাই হৈ গ'ল আৰু কি কি বনাওঁ চাই থাকক আপোনালোকে পেটু ভজা সেয়া বনাই আছে আমাৰ মাতাশ্ৰীয়ে আৰু অলমষ্ট মোৰ খানা ৰেডিয়ে হৈ গ'ল টেবুল লগাই দিলোঁ তাৰপিছত খাম আৰু চব টেবুলত পূৰা খানা কেনেকুৱা হৈছে খানাটো হা একদম মজা এয়া মাছ মাংস অ' এইটো ভাত দালি পেটু ভাজি চব আৰু এতিয়া মই খানাটো খাই লওঁ দেই নহ'লে ঠাণ্ডা হৈ যাব ঠাণ্ডা দিনৰ বতৰ কি যে ঠাণ্ডাও আমাৰ ইয়াত আপোনালোকৰ বাৰু ভিডিঅ'টো চাই কেনেকুৱা পালে যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু এনেকুৱা ধৰণৰ ধুনীয়া ধুনীয়া ভিডিঅ' চাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেন্তে পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে তাত তাকে লিয়ে বাই বাই